আজি দেখোন চলিহাত আহি পোৱা নাই ক'তবা গেছি হেনতে আহি ভাল হলে মাক চকলাই অলপ লেকচাৰ মাৰিব পাৰিলো হেনতৰ লগত দূৰ দূৰ দূৰণিৰে পৰা মনত পৰে তোমালৈকে মোৰ পাতৰ আঁৰত লুকাই ফুৰে নাহৰৰে ফুল ভাল পোৱা মৰমত বেদনা গধুৰ দূৰ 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 বহুত দূৰ তোৰ ঘৰক লাগি যাবা লাগলি ঘূৰে যায় মোৰ মূৰ হয় দে মাক চকলাই জীৱ এটা ভাল পালো ঘৰ বহুত দূৰত মাক চকলাই তাৰ কথা ভাবি ভাবি সদায় ৰাতি ৰাতি মোৰ কেঁচাৰ উঠে মূৰত দেখছেহে মোৰ হাত কামাল মাক চকলাই 50 টকাৰ মাকাৰ গুটি কিনি আনি ছিটাই দিলো 3 ডাল গাজে হলে দে মাক চকলাই যি 3 ডাল হৈছে 3 ডালতে বম ধুমান লাগা দিছি দে আজি নিবা লাগব চিঙি মাকাকেইটা পকছি মাক চকলাই নহলে চলি এটা দেখা পালে খা খা করব না আই জয় মোরে মাকে কি মৰম লগালি মোকে পকি আছে মাকে চিঙি দি মই তোকে পকা পকা মাকে ও মি ভাই ও বাপা আরে কি করে চাই তই ও বগা মুলা এ বাপা আরে কি করবি এ টিকে টিকে মাটিত লগে বহি আছে দি মাক চকলাই ও বাপা আরে মি ভাই এ পিছে মো বহ দি আৰু তোৰ দৰে টিকে টিকে মাটিত লগে ফেলে মাক চকলাই ই বেটাই টিকে মাটিত লগে বহি আছে গম পাও না বেটাই মাক চকলাই জিহে ঠাণ্ডা টিকে গোটাই কুচি যাবা খোদে মাক চকলাই ও বাপা আরে মি ভাই ও কিবা চিন্তা কৰি আছা নেকি তই হেই বাপা আরে মাক চকলাই চিন্তা নকৰবি পইচা পাতি লগত নাই খৰচ খাবাক লাগি মাক চকলাই হেকবা চিন্তা কৰিয়ে বহি আছে মই বাপা আরে মি ভাই এ মোৰো পইচা পাতি লগত নাই খৰচ খাবাক লাগি সেইকাৰণে আহিলো বাপা হাতৰ কাষত কবাত কিবা চিকাৰ মিলে নেকি ও বাপা আরে মি ভাই ও তোৰ মাকা গিটা পকছি আকৌ এ নহলি নেদেকে এটা মোক এই মাক চকলাই বাপা হাৰে তোক মাকে লাগে এই বাপা আৰে এই মাকা গিটা মোৰ নহয় এই আমাৰ খুৰী হাতৰে মাক চকলাই মোকে দিয়া নাই তোক কেনেকে দেৱে দে পিছে বাপা আৰে মি ভাই নালগে দে মই আকৌ তোৰ বুলি ভাবছিলো এই মাক চকলাই বগা মূলা তই কবা লাগে না বাপা আৰে মোৰ হলি তোক কোনবা দিনে দিলো দেৱে বাপা আৰে মি ভাই নালগে দেৱে তোৰতো নহয় তোৰ হলি বেলেগ কথা আছিল আৰু ও হেল্ল' এক্সকিউজ মি আপনার নামে মিহি হয় নেকি হয় দেখ মোৰ নামে মিহি পিছে বাপা আৰে মাক চকলাই তই কেনেকে গম পালি মোৰ নাম মিহি বুলি বাপা আৰে পিছে তই কেনেকে গম পালি নাম মিহি বুলি নাই মানে মই সেনেকে গম নাপাও মোক পোনাহে খেদালা আপোনালোকৰ কাষত পোনাই খেদেছি পিছে কে খেদেছি পোনাই তোক বাপা আৰে নবহে কে কিবা এটা ঢেৰকানি পৰা মানুহ দৰে থিয় হৈ থাকিলি তই নবহে কে বহ দে পিছে আপোনালোকৰ লগত মোৰ কেইটামান কথা আছিলে পাতবাক লাগি হেই মাক চকলাই বাপা হাৰে নবহে কে বহি ফেলেতো কথা পাতা পাৰি বাপা হাৰে মিহি ভাই কথাটো হৈছে কি মই হলো গান মাষ্টাৰ গাঁৱে গাঁৱে গান শিকে ফুৰো পোনাই কলা তহঁতৰ ঘৰত আহিবাক লাগি পোনাই আকৌ মোৰ বহুত আগৰে চিনাকিটো পোনাক কওঁতে পোনাই কলা তহঁতৰ কথা সেইকাৰণে আহিলো মই তহঁতৰ কাষত তহঁতে এটা কাম নকৰিকে নহলি বাপা হাৰে পিছে কি কাম কৰিব দিছে আমাক চাও বাপা হাৰে মিহি ভাই এনেহান দিনত আমাৰ দৰে মানুহবিলাকৰ মানে ইনকাম নোহোৱা গৈছে হয় না সেইকাৰণে ভাবছো কি মানে গাঁৱে গাঁৱে মই গান শিকাই পেলাই কিবা এটা ইনকাম কৰিম আৰু তহঁতকো কিবা এটা দিম তহঁতে যদি মানুহ এটা আনি দিব পাৰা চাও ভাবি চিন্তি পাৰা যদি চাও হেই বাপা হাৰে মাক চকলাই কিবা এটা দিলে নহব সমান সমান দেয়া নেকি চাও সমান সমান দেয়া যদি আমি মানুহ ঠিক কৰিম নে কি কয় বগা মূলা মিহি ভাই বাপা হাৰে তো ঠিক কথাই কৈছে সমান সমান দে যদি আমি মানুহ ঠিক কৰিম বাপা হাৰে সমান সমানে দিম দে তহঁতে খালি মানুহ থুপ্ৰ কিবাকে যিমান পাৰা সিমান মানুহ থুপ্ৰ আৰু এটা কথা মিহি ভাই তহঁতে যিমান মানুহ থুপ্ৰবা প্ৰত্যেক মানুহতে 500কে ল'বি তাৰে 300 মোৰ 200 তহঁতৰ শুনছা না নাই দে হ'ব দি মাক চকলাই 200কে পালো বহুত হ'ব দি ভাই আমি যিমান পাৰো মানুহ সিমান থুপ্ৰাম দে শুনছা না পিছে ক'ত তই গান শিকাবি চাও মিহি ভাই তহঁতে আজি যিমান মানুহ পাৰা সিমান থুপ্ৰ কালি পোনাহঁতৰ ঘৰক লাগি গেলিয়ে হ'ল দে হ'ব দে বাপা হাৰে তই টেনশ্যন ল'ব নালাগে আমি মানুহ থুপ্ৰাম দে কিন্তু মাক চকলাই কথা এটা শুন তই পইচাৰ লগত কিন্তু ঘটৰ মতন নকৰবি নহলে মাক চকলাই কথা কিন্তু বেয়া হৈ যাব তোৰ গম পাইছা না এই মিহি ভাই ঠিক কথাই কৈছি পইচা দিয়াৰ টাইমত কিন্তু ঘটৰ মতন নকৰবি শুনছা না ভাই হাত তহঁতে চিন্তা নকৰবি তহঁতে খালি মানুহ থুপ্ৰ যিমান পাৰা সিমান মই ক'লো 500কে ল'বি 300কে মোক দিবি 200কে তহঁতে ৰাখবি যিমান পাৰা সিমান মানুহ থুপ্ৰ শুনছা না দে হ'ব দে ভাই
আমি যিমান পাৰো সিমান মানুহ থুপৰাম দে। পিছে ভাইহাত মই এতিয়া যাই থাকো, তহঁতে কালি মানুহবিলাকক লৈ যাবি পোনাহঁতৰ ঘৰক লাগি। ঐ বগামূলা, বাপা হাৰে যাওঁ আমি এতিয়া মানুহ চানুহ ঠিক কৰোঁ গো। যৌ মি ভাই, যাওঁ। চাওক দাদাহাত ভণ্টিহাত, গান বোলা বস্তুটো এনেকুৱা নহয় যে একেদিনে শিকিব পাৰি। কোনো একেদিনে শিকিব পৰা নাই, চবখানে লাহে লাহে শিকছি। গতিকে আজি প্ৰথম দিন মই আছোঁ, মই কেনেকৈ গাওঁ কেনেকৈ কি কৰোঁ তহঁতে বঢ়িয়াকৈ চাবি, চাই পেলাই শিকি ল'বি। শুনছা না? হ'ব দে ছাৰ। বাপা হাৰে টংকেছে দাদে, এই আমাৰ যে গায়ক গিলা আছে যেনে জুবিন দা, বাবু, ৰাকেশ ৰিয়ান, এইগিলাখানক গান কোনে শিকাইছি? আমাৰ ছাৰে শিকাইছি। আজিকালি যি নতুন নতুন গায়ক গিলা ওলছি সেইগিলাখান গায়ক কৰবা হৈছি, আমাৰ ছাৰক তাৰপৰা গান শিকিবলৈ হৈছি, নহয় নে ছাৰ? হয় দে, তহঁতে ঠিক কথাই কৈছা। যিমান গায়ক গিলা আছে চব মই গান শিকাৱা। মাক চকলাই, ই আকৌ গোটেই সৰু সুৰা মাষ্টৰ নহয়, ই জুবিন দাকো গান শিকাইছি। বা ই আকৌ বৰ ডাঙৰ মাষ্টাৰে। পিছে দাদাহাত ভণ্টিহাত, মই আৰম্ভণি কৰোঁ, তহঁতে বঢ়িয়াকৈ মনোযোগ দি শুনি যাবি হা। শুনিম দে। লম্বা চুলি তোমাৰ বগা চাল তোমাৰ, দেখি মোৰ লাগে ভাল মাক চকলাই, কেনাই গানে বা কি সুতানছিয়ে মাক চকলাই। হয় দে জুবিন দাই আৰু গান শিকবনে আত্তা পাই, বেলেগ সুৰে মাক চকলাই ইয়াৰ। ভালকে শুনবি দেই দাদাহাত ভণ্টিহাত, মই আকৌ পৰা গাই দিছোঁ বঢ়িয়াকে, তহঁতে বঢ়িয়াকে মনোযোগ দি শুনি যাবি হা, নহ'লে আৰু শিকবা নোৱাৰিবি কিন্তু। হ'ব দে ছাৰ, শুনিম দে ভালকে। এই চলিহাত, তহঁতে ভালকে শুনবি নহ'লে কিন্তু শিকবা নোৱাৰবি। ছাৰৰ গান শুনি বহুতে গায়ক হৈছি। পিছে তহঁতে শুনি যা। লম্বা চুলি তোমাৰ বগা চাল তোমাৰ দেখি লাগে ভাল ইয়ে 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 মাক চকলাই, কেনাই সুৰে ইয়াৰ গানৰ, ছাগালে ব্যৱহাৰ দিছি মাক চকলাই। এটা পাই জুবিন দাই গান শিকছি। মাক চকলাই ই মিছা কথা কৈছি। মোৰ সন্দেহ লাগছি মাক চকলাই, ই গানৰ মাষ্টৰ নহয় কিজানিয়ে। ই কিহৰ গানৰ মাষ্টাৰে মাক চকলাই, গানৰ সুৰ ই আমাক ঠগেছি হেন পাইছো মাক চকলাই। চাওক দাদাহাত ভণ্টিহাত, আপোনালোকে এটা গান শুনছি নে? এই গানটো বহুত ভাইৰেল হৈ আছে আজিকালি, সেই গানটোকে মই অলপমান গাই দিছোঁ ৰ, তহঁতে শুনি যাবি। বাদামু বাদামু দাদা বাদামু বাদাম, কেঁচা বাদাম খাবিনে দাদা ভাজা বাদাম, ভাজা বাদাম খাবিনে দাদা কেঁচা বাদাম, বাদামু বাদামু দাদা বাদামু বাদাম, বাদামু বাদামু ভণ্টি বাদামু বাদাম, কেঁচা বাদাম খাবিনে ভণ্টি ভাজা বাদাম, ভাজা বাদাম খাবিনে ভণ্টি কেঁচা বাদাম, বাদামু বাদামু ভণ্টি বাদামু বাদাম, বাদামু বাদামু ভণ্টি বাদাম। মাক চকলাই, ইয়াৰ গান শুনি মই পগলা হ'ব লাগবো। কি সুৰে ইয়াৰ গানৰ মাক চকলাই। 500 টকা লৈছি আমাৰ তাৰপৰাই গান শিকাম বুলি কৈ, ইয়াৰ গান শুনি মাক চকলাই পগলা হ'ব লাগবো মই। এই বাপা হাৰে বগামূলা, সেই মাক চকলাই আমি যাওঁ, ইয়াৰ গান শুনি পগলা হ'ব লাগবো, আৰু মাক চকলাই ধৰা পৰিলে মাৰ খাই মৰিব লাগবো। ই আমাক ঠগেছি হেন পাইছো বাপা হাৰে যৌ, পলাই ভাল হ'ব মাক চকলাই, নহ'লে গোটেই মাৰ খাই মৰিব লাগবো আমি। বিহি ভাই, পলাই ভাল হ'ব যৌ, বাপা হাৰে নহ'লে মাৰ খাই মৰিব লাগবো ধৰা পৰিলি। ই বেটা মাষ্টৰ নহয় গানৰ, এইগিলাখান এনেই কৈছে আমাক। যাওঁ পলাই যাওঁ আমি, পলাই ভাল হ'ব যৌ বাপা হাৰে। মিহি, বাপা হাৰে উঠলি একাই তই, ক'ত যাহে? নাযাওঁ টংকেছে দাদে, এই বাপা হাৰে মুতিয়া লাগছি এই মুতি আহোঁ আমি। মিহি ভাই, এই বাপা হাৰে বৰ বৰ্তমানকে মুতিয়া লাগছি যৌ নহ'লে মুতি আহোঁ আমি। পিছে দাদাহাত ভণ্টিহাত, মই যেখানি গান শিকালো তহঁতক, তহঁতৰ মনত থাকবো নে? মাক চকলাই,
এৰ গান মনত ৰাখি কি ঘেণ্টা কৰিমে মই মাক চোকলাই ৰ 500 টকাটো লৈ যাওঁ ৰ মাক চোকলাই গান নিশিকো মই ইয়াৰ গান এ যিহে সুৰ মাক চোকলাই ছাগালে বেব দেই এই গানৰ সুৰ মাক চোকলাই কোনে শিকব এইলে গান মাক চোকলাই পইচা 500 টকা লৈ পেলাই ঘৰত যাৱাই ভাল হ'ব মোৰ ঐ টংকাছে দাদে ঐ বাপাহাৰে ক'ত যায় তই ঐ ছাৰ বাপাহাৰে মাক চোকলাই মোৰ গান চান শিকবাক লাগি ইচ্ছা নাই ঐ মোৰ 500 টকাটো দি মই যাওঁ বাপাহাৰে ছাৰ মোৰ পইচাটো দিব জলদি মই ঘৰত যাওঁ আমাৰ গান চান শিকবাক লাগি ইচ্ছা নাই বাপাহাৰে ভণ্টিয়াত নবহেকে ঐ কে থিয় হলি ব আছে দে শিকবাক লাগি আৰু গান আৰু শিকাবাই আছো ব হেই মাক চোকলাই বাপাহাৰে ছাৰ মই কৈছো না গান চান শিকবাক লাগি আমাৰ ইচ্ছা নাই পইচাটো দি আমি যাওঁ নে কি কয় আপিহাত পইচা দি আমি যাওঁ বাপাহাৰে তোৰ গান শুনবা ইচ্ছা নাই আৰু গান শিকবাও ইচ্ছা নাই আমি যাওঁ দে আমাৰ পইচা এতিয়া দি পইচা লাগে পইচাটো মোৰ লগত নাই পইচা কেইটা মিহিয়াৰ লগত লৈ আছিল সি একে মুঠ যাম বুলি কৈ নাহিলে ঐ এই মাক চোকলাই বাপাহাৰে এইগিলাখান আমি ক'ব নোৱাৰো পইচা কেইটা দি নহ'লে মাক চোকলাই মাৰ খাবি তই এতিয়া পইচা মই ক'ৰ পৰা দিম মোৰ লগতো পইচা নাই পইচা কেইটা মিহিৰ লগতহে আছিল হেই আপিহাত মাক চোকলাই তহঁতে কি চাই আছা নামৰে কে মাক চোকলাই এক মাৰ দুগুৰি মাৰ এক বাপাহাৰে মই ইয়াৰ পৰা কাছৰা হোৱাই ভাল হ'ব নহ'লে গোটেই মাৰ খাই মৰিব লাগব মানুহ কওঁৱে নহয় উলুৰ লগত বগৰী পৰা যায় নহ'লে গোটেই মাৰ খাই মৰিব লাগব কাবাৰ যাৱাই ভাল হ'ব দে আৰু পাই মাক চোকলাই গান শিকাম বুলি কৈ 500 টকা লৈছা আৰু তই গান মাৰি আছে মাক চোকলাই ছাগালে বেবৰ দৰে এই আপিহাত মাক চোকলাই এক আৰু মাৰ বাপাহাৰে বেছি মাৰিলে ভাল যাব বাপাহাৰে আমাৰ বিয়া আৰু অ জৌ পিছে আপিহাত মাক চোকলাই এক আৰু মাৰিলো হয় তহঁতে কোৱা কাৰণ নামাৰো জোৰ জৌ পিছে যাওঁ জৌ বালেশ্বৰ বাল কি হ'ব এই গান শিকাব আহি মাৰে খাই মৰিলো হে মই পইচাও নাপালো ভাগত মাৰকেইটাহে পালো ভাগত মই